नमस्कार पुवार बातरि सकलके स्वागतम जनाय स्टुडियोत मय मयूरी आहिसु प्रथमतो खबर लय धेमाजित बानपानीर पिसते कृषकर माजत बिभिषिकामय परिस्थिति सृष्टि होइसे जेकोनो बानत सर्वोच्च हेरुवाय किनो बानत सर्वोच्च हेरुवाय कृषक सकल जुरुला होय परिसे बसर बसर बहु कष्टरे करा खेती होमु बाने तसनस करि निखे करार पिसत বছৰৰ বহু কষ্টৰে কৰা খেতিসমূহ বানে তছনছ কৰি নিখেক কৰাৰ পিছত এতিয়া কৃষকৰ মাজত কঠিয়াৰ নাটনি হৈছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ধেমাজি চিলাপথাৰৰ সৰুপাম হাজং গাঁৱৰ তিনিগৰাকী উদ্যমী যুৱকৰ প্ৰচেষ্টাত এশ বিঘা মাটিত উন্নত জাতৰ কঠিয়া পাৰি বৰ্তমানে বানাক্ৰান্ত কৃষকে ৰুব পৰাকৈ বিনামূলীয়াকৈ কঠিয়া বিতৰণ কৰিছে আৰু উল্লেখযোগ্য যে যোৱা বছৰো এনেদৰে বানাক্ৰান্তৰ মাজত বিনামূলীয়াকৈ কঠিয়া বিতৰণ কৰি প্ৰায় তিনি লাখ টকা কৃষি বিভাগৰ পৰা পাৰিশ্ৰমিক নাপায় কৃষি বিভাগৰ ওপৰত খুব উজাৰিছে উদ্যমী যুবক কেজনে আর মানে সংবাদ প্রেরণ করেছে ধেমাজির পৰা ললিত হৈকিয়াই। আমি ধেমাজি জেলার কৃষি বিভাগের ফল আমার কমিউনিটি নার্সারি করবলে দিছিলে। ইয়াতে কমিউনিটি নার্সারি খুব সুন্দর করে আমি করে তুলিলো। এই নার্সারিখনের পর আমার ধেমাজি জেলাখনের বহুত বানপীড়িত অঞ্চলে সকাহ পালে। এতিয়ালৈকে প্রায় 800-1000 মান হিতাধিকারী ইয়ারপর কঠিয়া নি বানপীড়িত এলাকাবিল পুনের রোয়ার ব্যবস্থা করেছে। মোটামুটি 100 বিঘা আছে। পরবর্তী খবর, বাক্সার বারাপেটা তিলাবরী গাঁত সদৌ অসম ছাত্র সন্থার বান সাহায্য বিতরণ সানফার্মা ইন্ডিয়া কোম্পানির সহযোগত বাক্সা জেলা আর মানা আঞ্চলিক ছাত্র সন্থায় বিতরণ করেছে বান সাহায্য। গাঁখনের বেকী নৈর খহনিয়াত ক্ষতিগ্রস্ত 65টা পরিয়ালর মাজত অত্যাবশ্যকীয় খাদ্য সামগ্রী বিতরণ করেছে ছাত্র সংগঠনটির সদস্যসকলে আর ছাত্র সংগঠনটির এই প্রশংসনীয় কার্যর শলাগ লৈছে গাঁওবাসী। আমাদের সংবাদ প্রেরণ করেছে খারিজা বিজনীর কপিল দাসে। আজি সানফার্মা ইন্ডিয়ার সহযোগত আর মানাকাঞ্চলিক ছাত্র সন্থার বাক্সা জেলার সহযোগত আমি বাক্সা জেলার বারাপেটা অঞ্চল, এই বারাপেটা অঞ্চলের তিলাবরী গাঁত বানত বিধ্বস্ত হওয়া পরিয়ালসমূহ আছে তেওঁলোকলৈ আমি কিছু পরিমাণের আমি সাহায্য বিতরণ করবলে আহিছিলোঁ। আর প্রায় ইয়াতে আমি 65টা ঘর পরিয়াললৈ আমি সাহায্য বিতরণ করেছো। আনফালে উৎকট গরমে দহিছে রাজ্যবাসীক, তাৰে মাজতে আকৌ বিদ্যুৎ বিভাগৰ অনিয়মীয়া বিদ্যুৎ যোগান। বিদ্যুতৰ লুকা ভাকু খেলত অতিষ্ঠ হৈ পৰিছে জনসাধাৰণ আৰু উপায়বিহীন হৈ বিলাসীপাড়াৰ বিদ্যুৎ বিভাগৰ কাৰ্যালয়সমূহত প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে বিলাসীপাড়া আছু আৰু সাধাৰণ ৰাইজ। বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত ফোন কৰিলে ফোনৰ উত্তৰ নিদিয়ে বিষয়া কৰ্মচাৰী অভিযোগ উত্থাপিত কৰিছে প্ৰতিবাদকাৰীসকলে। আৰু প্ৰায় এঘণ্টা ধৰি প্ৰতিবাদকাৰীসকলে বিদ্যুৎ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত বিভিন্ন শ্লোগানেৰে পৰিস্থিতি উত্তাল কৰি তুলিছে। আৰু পিছত প্ৰতিবাদস্থলীত বিলাসীপাড়া আৰক্ষী উপস্থিত হয় আৰু বিদ্যুৎ যোগান নিয়মীয়া কৰাৰ প্ৰতিশ্ৰুতি প্ৰতিবাদকাৰীসকলক দিয়াত পৰিস্থিতি কিছু শান্ত পাতে। আৰু আমাৰ সংবাদ প্ৰেৰণ কৰিছে বিলাসীপাড়াৰ পৰা অমিত চৌধুৰী। মানে আমাৰ পাৱাৰ হাউচত লাইনৰ মানে বিগত চাৰিদিনৰ পৰা মানে লাইন নাই আমাৰ ইয়াত। আমাৰ বিলাসীপাড়াত 7 নম্বৰ ৱাৰ্ডকে কওঁ কথা, আমাৰ হনুমান মন্দিৰ ৰোডত এইফালে গছপাৰাত থাকে, এইফালে ৰঘাহাটাত থাকে, কিন্তু আমাৰ হনুমান মন্দিৰ ৰোডত সেইদিনা ৰাতি মিনিমাম দুই তিনিদিন আগত ৰাতি গোটেইখিনি কাৰেণ্ট নাই আৰু লাইন নাই। তাৰপিছত আমি ফোন কৰিলোঁ, ফোন কৰাৰ পিছত একো ৰেছপন্স নাই, সিহঁতে বিজি কৰি থৈ দিয়ে। তাৰপিছত যেতিয়া আমি এছ ডি অ'ক ফোন কৰোঁ, এছ ডি অ'ক মোক কিয় ফোন কৰিছা, তুমিতো ইয়াত কৰা, মই ইয়াত নাই, মই চাপৰত। বাগবৰৰ দুই শক্তিশালী নেতা ৰাজীৱ আহমেদ আবুল কালামৰ AIDF-ৰ যোগদান আৰু বাগবৰ সমষ্টিৰ দুই শক্তিশালী নেতা ক্ৰমে ৰাজীৱ আহমেদ আৰু আবুল কালাম আজাদৰ নেতৃত্বত প্ৰায় 500 সমৰ্থক আৰু কংগ্ৰেছ কৰ্মীয়ে বৃহস্পতিবাৰে AIDF-ত যোগদান কৰে আৰু AIDF দলৰ বৰপেটাৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত যোগদান কাৰ্যসূচীত বাগবৰৰ বিশিষ্ট সমাজকৰ্মী তথা ৰাজনৈতিক নেতা ৰাজীৱ আহমেদ আৰু জিলা পৰিষদৰ প্ৰাক্তন সদস্য তথা কংগ্ৰেছ নেতা আবুল কালাম আজাদে আনুষ্ঠানিকভাৱে AIDF দলত যোগদান কৰিছে। AIDF দলৰ কেন্দ্ৰীয় সম্পাদক আমিনুল ইছলাম, জিলা সভাপতি শামসুদ্দিন কাছিমী আৰু জনিয়াৰ বিধায়ক ৰফিকুল ইছলামে ফুলাম গামোচা জাপি আৰু শৰাইৰে আদৰণি জনাইছে তেওঁলোকক। আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে বৰপেটা ৰোডৰ পৰা শিৱ চৰকাৰে। পেৰেণ কংগ্ৰেছৰ মই ব্লক কংগ্ৰেছৰ প্ৰেচিডেণ্ট, 2 বছৰ ইনচাৰ্জ আছিলোঁ। মই ৰাজীৱ গান্ধী সংগঠনৰ ষ্টেট লেভেলৰ কমিটিত মই জেনেৰেল ছেক্ৰেটাৰী এডমিনিষ্ট্ৰেশ্যনৰ দায়িত্বত মই কাম কৰিছোঁ। যেতিয়া কংগ্ৰেছৰ মানুহক গুৰুত্ব দিয়া নহয়, শ্বেৰমান আলী আহমেদ ডাঙৰীয়াই যেতিয়া কংগ্ৰেছত যোগদান কৰিলে, তেতিয়া যোগদান কৰিয়ে তেওঁ কোনো ধৰণৰ কংগ্ৰেছী পুৰণা যিবিলাক কংগ্ৰেছ আছে তেওঁলোকক গুৰুত্ব দিয়া নাই। তেওঁলোকক কৈছিল যে এই পুৰণা কংগ্ৰেছসকল মোৰ ডাঙৰ ভাই আৰু যিসকলক লগত লৈ মই AIDF কৰিছোঁ তেওঁলোকে মোৰ সৰু ভাই। কিন্তু যেতিয়া তেওঁ MLA হ'ল আৰু আমাক গুৰুত্ব নিদিলে, আমাৰ কথা কোনো কথাই নুশুনে।
আনফালে এআইডিএফ মুর্দাবাদ ধ্বনিৰে উত্তাল হৈ পৰিছে লক্ষীমপুৰৰ নাওবৈচা। নাওবৈচাৰ বঙালমৰাৰ মিৰিগাঁৱত উত্তাল প্ৰতিবাদ, পথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছে। বিধায়ক মামুন ইমদাদুল হক চৌধুৰীৰ পুত্তলিকা দাহ কৰিছে আৰু বিধায়ক পুঁজি আত্মঘাতৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ। বঙালমৰা 2 নং মৰিগাঁও সংযোগী পথত আবণ্টিত হৈছিল বিধায়ক পুঁজিৰ 6.50 লাখ টকা আৰু পথত কাম নকৰাকৈয়ে বিধায়কৰ আত্মীয় নীলে 3.90 টকা অভিযোগ উত্থাপিত হৈছে আৰু ইয়াকে এআইডিএফ দল আৰু বিধায়ক মামুন ইমদাদুল হক চৌধুৰীৰ বিৰুদ্ধে এনেদৰে ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। 10,000 টকা ৰাস্তাৰ কাৰণে আহিছে, মাত্ৰ 2 গাড়ী চেইন কেবেল পেলাই বাদ দিলে আৰু আমি মানে পিছত গম পাইছোঁ যে পইচাটো খাই দিলে বুলি। কিমান টকা উঠাইছে? 3,90,000 টকা উঠাইছে। কোনে কৰিছে এইটো কামটো? এই ৰোহিল আমিনে কৰিছে। এমএলএৰ কিবা হয়? ভনী জয়, পুৰা দুৰ্নীতি মানে এইটো আৰু ক'বলৈ নাই, মানে ইয়াতে মানে কি কৰিব বিচাৰিছে। আকৌ দলং বিতৰ্কৰ বিধায়ক জাকিৰ হুছেইন সিকদাৰ। এইবাৰ বিতৰ্কৰ স্থান সৰুক্ষেত্ৰী সমষ্টিৰ দক্ষিণ পশ্চিম অঞ্চলৰ ভুলুকাবাৰী পথাৰৰ এখন দলঙৰ বাবে যুগ যুগ ধৰি জনসাধাৰণে ভুগি আছে যমৰ যাতনা আৰু বিধায়ক জাকিৰ হুছেইন সিকদাৰে দলং বনাই দিয়াৰ প্ৰতিশ্ৰুতি দিছিল। ভুলুকাবাৰীৰ পাকাবেদবাৰী যুৱ সংগঠনৰ বাৰ্ষিক অধিৱেশনলৈ প্ৰতিশ্ৰুতি দিছিল আৰু 4 বছৰে অসাৰ প্ৰতিপন্ন হ'ল বিধায়কৰ প্ৰতিশ্ৰুতি। ছাত্ৰ নেতা মনিৰুজ জামানৰ উপস্থিতিত ৰাইজে দিলে বিধায়ক মুৰ্দাবাদ ধ্বনি আৰু এইখন গাঁৱৰ কিছু অংশ ৰাস্তাও পানীৰ তলত বুৰ গৈ আছে। অতি সোনকালে বিধায়কক প্ৰতিশ্ৰুতি ৰক্ষা কৰিবলৈ আহ্বান জনাইছে ৰাইজসকলে। আমাৰ সংবাদ প্ৰেৰণ কৰিছে বৰপেটা ৰোডৰ পৰা শিৱ চৰকাৰে। 41 নং দক্ষিণ পশ্চিম বেদবাৰী আৰু 42 নং দক্ষিণ বেদবাৰী গাঁও পঞ্চায়তৰ মাজভাগত পল্লা নদীৰ কাষত থকা এটা ভঙা চিঙা দলঙৰ ৰাইজে নিজৰ গাঁঠিৰ ধন ব্যয় কৰি প্ৰত্যেক বছৰে নিৰ্মাণ কৰা এটা ভঙা দলঙৰ ওপৰত মই এতিয়া থিয় হৈ আছোঁ। ৰাস্তাৰ মাজভাগত যি বৃহৎ প্ৰকাণ্ড এটা দ খাল হৈ আছে, কিন্তু কোনো এজন বিধায়কে, কোনো এজন পঞ্চায়ত প্ৰতিনিধিয়ে আজি পৰ্যন্ত তেওঁলোকৰ চকুত নপৰিল। মৰাণত কভিডৰ গণ সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পাইছে। মৰাণৰ চৰাইদেউ আৰু ডিব্ৰুগড় জিলাৰ ক্ৰমে মৰাণ মহাবিদ্যালয় আৰু মৰাণ আদৰ্শ প্ৰাথমিক বিদ্যালয়ৰ ৰেপিড টেষ্ট চেণ্টাৰত 16 জন লোকৰ দেহত কভিড পজিটিভ ধৰা পৰিছে। বৰ্তমানলৈকে মৰাণত কভিড আক্ৰান্তৰ সংখ্যা মুঠ 235 জনলৈ বৃদ্ধি পাইছে। কোনো ভ্ৰমণ বৃত্তান্ত নথকা এই লোকসকলৰ বহুতকে হোম আইচলেচনত ৰাখিছে যদিও প্ৰশাসনে বাসগৃহসমূহ আৰু অঞ্চলবোৰ কণ্টেইনমেণ্ট জোন ঘোষণা কৰা নাই বুলি জানিব পৰা গৈছে। আৰু আমালৈ সংবাদ প্ৰেৰণ কৰিছে মৰাণৰ পৰা স্বপ্ননীল দেউৰীয়ে। লগে লগে প্ৰশাসনৰ সকলো বিষয়া, আমাৰ চাৰ্কুল অফিচ নাইবা আমি DC অফিচলৈও আমি জনাইছোঁ লগে লগে, আৰু যিখিনি তাত ফলক মাৰিব লাগে বা যিখিনি কৰিব লাগে কোৱাৰেণ্টাইন মানে জেগাটো মানে কণ্টেইনমেণ্ট জোন হিচাপে, সেইখিনি প্ৰশাসনীয় বিভাগে কৰিব লাগে। আমি জনাই দিছোঁ, আমি 24 ঘণ্টা এনেকৈ আপোনালোকে বোধকৰো দেখি আছে, আমি সোৱাব কালেকশ্যনৰ লগত জড়িত হৈ বিভিন্ন ধৰণে মানুহখিনিক পঠিয়াবলৈ যত্ন কৰি আছোঁ। 1:00 আহি পাওঁতে আমাৰ দেৰি হৈ যায় কেতিয়াবা ৰাতি 9টা 10টা বাজে আমাৰ। আৰু ইয়াৰ লগে লগে পুৱাৰ বাতৰিৰ পৰা মই ময়ূৰী বিদায় লৈছোঁ। ধন্যবাদ।